রাজপথে খোজ কঢ়াই নিয়া হল তিনিগৰাকীক মহিলা মণিপুৰৰ। এই ঘটনাটো কিয় সংঘটিত হৈছে আৰু কেনেকৈ সংঘটিত হ'বলৈ পালে ইয়াৰ সবিশেষ এই ভিডিঅ'টোত মই আপোনালোকক জনাম। বহু ব্যক্তিয়ে নিউজত গম পাইছে, কিন্তু এনেকুৱা ধৰণৰ মানে অসভ্য নিৰ্দয় ঘটনা, লজ্জাজনক ঘটনা কিয় সংঘটিত হ'বলৈ পালে ইয়াৰ সবিশেষ আপোনালোকে এই ভিডিঅ'টোত জানিবলৈ পাব। গতিকে ভিডিঅ'টোৰ একদম শেষলৈকে আপোনালোকে চাওক যে তিনিগৰাকীকৈ মহিলাক তেওঁবিলাকে কাপোৰ খুলি ৰাজপথেৰে খোজকঢ়াই নি ধৰ্ষণ কৰিছিল, কিয় কৰিছিল আপোনালোকক জনাই লওঁ। যে এই ঘটনাটো সংঘটিত হৈছিল 4 মে'তেই, আজিৰ পৰা কিমান দিন আগৰ কথা। 4 মে'ত এই তিনিগৰাকী মহিলাক ৰাজপথেৰে খোজকাঢ়ি নি তাৰে এগৰাকীক ধৰ্ষণ কৰা হৈছিল, আৰু সেই 21 বছৰীয়া ছোৱালীজনীৰ ভায়েকক, 19 বছৰীয়া ভায়েকক মাৰি পেলোৱা হৈছিল। এতিয়া 4 মে'ত এই ঘটনাটো সংঘটিত হৈছিল, তাৰ ঠিক 14 দিন পিছত, 14 ডেইজৰ পিছত পুলিচক এই ঘটনাটোৰ বিষয়ে অৱগত কৰাইছিল, আৰু তাৰপিছত 36 ডেইজৰ পিছত FIR ৰেজিষ্টাৰ হৈছিল। কথাখিনি নটিচ কৰিব। তাৰপিছত 78 ডেইজৰ পিছত এই ভিডিঅ'টো ভাইৰেল হৈছে, যিটো আপোনালোকে দেখি আছে নিউজ চেনেলবোৰত। আৰু এই 78 ডেইজৰ পিছত এতিয়া 4জন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। এজনে নিৰ্দেশ দি আছিল, বাকী 3জনে সেই কামখিনি, বেয়া কামখিনি কৰিছিল। এতিয়া কথা হৈছে কি, এটা কথা মন কৰিব, 4 মে'ৰ পৰা আজি পৰ্যন্ত 78 ডেইজ পাৰ হৈ যোৱাৰ পাছতহে এই ঘটনা পোহৰলৈ আহিছে। আমাৰ ভাৰতীয় ৰাইজে এই ঘটনাৰ বিষয়ে গম পাইছে, আৰু গম পোৱাৰ লগে লগেই এনেকুৱাকৈ ভাইৰেল হৈ গৈছে এই খবৰটো। মণিপুৰত আচলতে 4 মে'ৰ ঘটনা ঘটাৰ পিছত যেতিয়া উত্তপ্ত পৰিস্থিতি হ'ল দুটা সম্প্ৰদায়ৰ মাজত, কুকি আৰু মেটিৰ মাজত, মই এই কথাখিনি ক'ম, তেতিয়া ইণ্টাৰনেট কৰ্তন কৰি দিয়া হ'ল। আমাৰ অসমতো মাজতে ইণ্টাৰনেট কৰ্তন কৰিছিল এনেকুৱা ধৰণৰ ঘটনাবোৰৰ কাৰণে। তাত ইণ্টাৰনেট কৰ্তন কৰি দিয়াৰ কাৰণে এই মণিপুৰৰ বহু এনেকুৱা ধৰণৰ সাংঘাতিক খবৰ বিশ্বই গম নাপালে, এনেকুৱা ধৰণৰ নিউজবোৰ গম নাপালে, কাৰণ তাৰ পৰা খবৰ ওলাই আহিবলৈ ৰাস্তা নাইকিয়া হ'ল। আৰু গতিকে তাৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে, মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে এইটো এটা মাত্ৰ ভাইৰেল হোৱা ভিডিঅ'হে, এনেকুৱা এটা হাজাৰটা ভিডিঅ' আছে, এনেকুৱা এটা হাজাৰটা ঘটনা আছে যাৰ দ্বাৰা বিশ্ব কঁপি উঠিব। মণিপুৰৰ এই ঘটনা যেতিয়া পোহৰলৈ আহিল, যেতিয়া ইণ্টাৰনেট কানেকশ্যন দি দিলে, তেতিয়াহে এই ঘটনাটো পোহৰলৈ আহিল। আৰু যেতিয়া পোহৰলৈ আহিল, গোটেই ভাৰতবৰ্ষত এইটো হুলস্থুল লাগিল, আৰু এই হুলস্থুল লগাৰ পিছতে সৰ্বোচ্চ ন্যায়ালয়ৰ যিজন ন্যায়াধীশ, মুখ্য ন্যায়াধীশ, সেই মুখ্য ন্যায়াধীশজনে এই ঘটনাটো সহজভাৱে ল'ব পৰা নাই, আৰু তেখেতে লগে লগে তেখেতে আদেশ জাৰি কৰিলে যে মণিপুৰৰ ঘটনাত যদি চৰকাৰে কোনো ধৰণৰ ইনিচিয়েটিভ নলয়, কোনো ধৰণৰ আগভাগ নলয়, তেনেহ'লে আমি এই সৰ্বোচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ আমি কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিম বুলি চৰকাৰক জনালে, আৰু সময় বান্ধি দিলে 24 ঘণ্টা। আৰু এই 24 ঘণ্টাৰ ভিতৰত যদি কোনো ব্যৱস্থা কাৰ্যকৰী নহয়, কেন্দ্ৰীয় চৰকাৰে হওক, মণিপুৰৰ ৰাজ্য চৰকাৰে হওক, তেতিয়া সৰ্বোচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ ব্যৱস্থা ল'ম বুলি যেতিয়া কথাষাৰ ক'লে, সেই তেতিয়াই আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মুখ খোল খালে। আৰু আজি অতদিনৰ পৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কোনো ধৰণৰ এনেকুৱা খবৰবোৰ পোৱাই নাছিল, কাৰণ তেওঁ বিদেশ ভ্ৰমণ কৰি ফুৰিছিল সেইখিনি সময়ত, যিখিনি সময়ত মণিপুৰ জ্বলিছিল। মণিপুৰত ইটো ঘৰৰ পিছত সিটো ঘৰ জ্বলিছিল, ইখন গাঁৱৰ পিছত সিখন গাঁও জ্বলিছিল, দুটা সম্প্ৰদায়ৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ হৈছিল। এই খবৰবোৰ ল'বলৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আহৰিয়েই নাপালে। এখন ৰাজ্য জ্বলি থকাৰ পিছতো তেখেতে নিমাত হৈ থাকিল। আনকি মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগৰ কথাও চিন্তা কৰিছিল এই ঘটনাবোৰ ঘটি থকাৰ বাবে, কিন্তু কেন্দ্ৰৰ কিন্তু কোনো ধৰণৰ তেনেকুৱা ধৰণৰ ইনিচিয়েটিভ দেখা নগ'ল এই ঘটনাখিনি ৰাখিবৰ বাবে। ইণ্টাৰনেট কৰ্তন কৰিয়ে ইয়াতে সামৰিছিল যেন লাগে। যেতিয়া ইণ্টাৰনেট কানেকশ্যন দি দিয়া হ'ল, এনেধৰণৰ এই ভিডিঅ'টো
দেখিবলৈ পোৱা গ'ল আৰু ভাৰত কঁপি উঠিল। আমি সাধাৰণ ৰাইজবোৰ কঁপি উঠিছোঁ এনেকুৱা ধৰণৰ ভয়ংকৰ ভিডিঅ' দেখি। কি সংঘটিত হৈছে তাত জনসাধাৰণৰ লগত, দুটা সম্প্ৰদায়ৰ কাজিয়া হৈ। আৰু লগে লগেই চৰকাৰে একশ্যন ল'লে, সৰ্বোচ্চ ন্যায়ালয়ৰ সেই নিৰ্দেশনা পায়েই আৰু এতিয়া চাৰিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। আৰু মণিপুৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এইটো এটা মাত্ৰ ভিডিঅ' ভাইৰেল হৈছে, এনেকুৱা এটা হাজাৰ এটা ভিডিঅ' আছে যিকেইটা দেখিলে আপোনালোকৰ হৃদয় কঁপি উঠিব, ইমান নিকৃষ্ট আৰু ভিডিঅ' আছে, আৰু ভিডিঅ' ভাইৰেল হ'ব বুলি তেখেতে আশংকা প্ৰকাশ কৰিছে। এতিয়া মই আপোনালোকক ক'ম মণিপুৰত এই উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱাৰ আচল কাৰণ। আচল কাৰণটো কি গম পাইছেনে? তাত দুটা সম্প্ৰদায়ৰ মাজত কাজিয়াখন হৈছে। আচ্ছা, অকণমান আৰু অকণমান বিশদভাৱে কৈছোঁ, মণিপুৰত জেনেৰেলি তিনিটা সম্প্ৰদায়, তিনিটা জাতিয়ে বাস কৰে। প্ৰথম হৈছে কুকি সম্প্ৰদায়, মেটি সম্প্ৰদায় আৰু নাগা আদিবাসী সম্প্ৰদায়ক ধৰা হয়। এই তিনিটা সম্প্ৰদায়ে বিশেষভাৱে তাত বাস কৰে। তাৰে এতিয়া নাগা যিটো সম্প্ৰদায় আছে, এই নাগা সম্প্ৰদায়ৰ লগত এই সংঘৰ্ষটো হোৱা নাই। সংঘৰ্ষ হৈছে কুকি সম্প্ৰদায় আৰু মেটি সম্প্ৰদায়ৰ মাজত। কথাটো বুজি পাইছে? এতিয়া কুকি সম্প্ৰদায় আৰু মেটি সম্প্ৰদায়ৰ মাজত কিয় কাজিয়াখন হ'বলৈ পালে, কেনেকৈ এই কাজিয়াৰ বীজ অংকুৰিত হ'ল, এই কথাখিনি আপোনালোকে হয়তো নাজানিব পাৰে। এই কথাখিনি মই আপোনালোকক পুংখানুপুংখভাৱে ভালকৈ বুজাই সহজ ভাষাত কৈছোঁ, শুনক। প্ৰথম কথা হৈছে মণিপুৰৰ যিখন ৰাজধানী ইম্ফল, তাত 90% মানুহ বাস কৰে ৰাজধানীখনত, টোটেল জনসংখ্যাৰ। আৰু তাত এটা পাৰ্ট আছে সমতল আৰু এটা পাৰ্ট আছে পাহাৰ অঞ্চল, দুটা পাৰ্ট। পাহাৰীয়া অঞ্চলত বাস কৰে কুকিসকলে আৰু মেটি সম্প্ৰদায়ে বাস কৰে এই সমতল অঞ্চলত, সমতল অঞ্চলত। আৰু সমতল অঞ্চলৰ যিসকল ব্যক্তি, মানে মেটি সম্প্ৰদায়ৰ লোক তাত বেছি এই সমতল অঞ্চলত, আৰু কুকি সম্প্ৰদায় ব্যক্তিসকল থাকে পাহাৰ অঞ্চলত। এই পাহাৰ অঞ্চলত কুকি সম্প্ৰদায়ৰ জনসংখ্যা বেছি। এতিয়া এটা বস্তু আপোনালোকে চাব, এই সমতলত মেটি সম্প্ৰদায়ৰ মানুহৰ আধিপত্য বেছি। তেওঁবিলাকে প্ৰতিটো ক্ষেত্ৰত, ৰাজনৈতিক ক্ষেত্ৰতে হওক, ব্যৱসায়িক ক্ষেত্ৰতে হওক, এই কথাখিনি আপোনালোকে চাব। এতিয়া এই মেটিসকলে সমতল ভূমিত যে বাস কৰে, তেওঁবিলাকে গৈ এই পাহাৰ অঞ্চলত মাটি কিনিব নোৱাৰে, এই পাহাৰ অঞ্চলত মাটি কিনি বা ঘৰ বনাব নোৱাৰে। কিন্তু এই কুকিসকলে, এই মেটি য'ত যিসকল মেটিসকল বাস কৰে সমতল ভূমিলৈ আহি, এই কুকিসকলে এই সমতল ভূমিলৈ আহি তেওঁলোকে ঘৰ মাটি বাৰী কিনিব পাৰে বা বনাব পাৰে। কিন্তু মেটিসকলে গৈ এই সমতলত বাস কৰা তেওঁবিলাকে গৈ পাহাৰত ঘৰ মাটি কিনিব বা বনাব নোৱাৰে। এতিয়া কথা হৈছে কি, যদি মেটিসকলক পাহাৰত ঘৰ মাটি বনাবলৈ দিয়া হয়, এইটো অধিকাৰ যদি দিয়া হয় পাহাৰত গৈ ঘৰ মাটি বনাই তেওঁবিলাক থাকিব পাৰে মেটিসকলে, মেটিসকল জেনেৰেলি তেওঁবিলাক কিছু শক্তিশালী, জনসংখ্যাৰ ফালৰ পৰাই হওক বা আৰ্থিকভাৱে হওক বা পলিটিকেলিয়ে হওক, সকলোৰ ফালৰ পৰা কিছু আগবঢ়া। আৰু যেতিয়া এই মেটিসকলে গৈ সমতলৰ পৰা পাহাৰত মাটি কিনি ঘৰ বনাব লাগিব, তেতিয়া এই কুকিসকলৰ অস্তিত্ব বিলুপ হোৱাৰ সম্ভাৱনা বেছি বুলি আশা প্ৰকাশ কৰে বা শংকা প্ৰকাশ কৰে কুকিসকলে। গতিকে দুয়োটা সম্প্ৰদায়ৰ মাজত এটা ডাঙৰ এটা বিভেদ এনেকৈয়ে আৰম্ভ হৈছে। আৰু এটা কথা আপোনালোকে গম পাই লওক, মেটিসকল যে পাৱাৰফুল বুলি মই কৈছোঁ, কাৰণ চাব, যিজন এতিয়া মুখ্যমন্ত্ৰী মণিপুৰৰ তেওঁ মেটি সম্প্ৰদায়ৰ, আৰু তাৰ যিকেইজন আপোনাৰ মানে বিধায়ক, যিমানখন আসন আছে তাৰে বেছি সংখ্যক বিধায়কেই, এই 40খন আসন বিধায়ক হৈছে মেটি সম্প্ৰদায়ৰ। গতিকে তেওঁবিলাকৰ সম্প্ৰদায়টো যথেষ্ট পাৱাৰফুল প্ৰতিটো ক্ষেত্ৰত। গতিকে এই কুকি সম্প্ৰদায়ে কিছু ভয় খাই থকাটো স্বাভাৱিক। আৰু
এই মেটি সম্প্ৰদায়ক জনজাতি বুলি যেতিয়া ঘোষণা কৰা হ'ব বা হয় এটা দাবী উত্থাপন হৈ থাকে, এইটো যদি হয় তেতিয়া এই কুকিসকল পাহাৰত বাস কৰাসকল জনজাতিসকলৰ তেওঁবিলাকৰ অসুবিধা হ'ব, কাৰণ সম অধিকাৰ হ'ব। কুকিসকলে এই ভৈয়ামত মানে সমতল ভূমিত যেতিয়া মাটি আৰু ঘৰ বনাব পাৰে তেওঁলোকে পাহাৰৰ পৰা আহি, আৰু এই মেটিসকলে সমতলৰ পৰা গৈ পাহাৰত মাটি আৰু ঘৰ বনাব নোৱাৰে, এইটোৱে মূল প্ৰধান কাৰণ তেওঁবিলাকৰ এই কাজিয়াখন সৃষ্টি হোৱাৰ। কিন্তু কাজিয়াখন ক'ৰ পৰা অংকুৰিত হ'ল মই কথাটো কৈছোঁ, এইটো 4 মে আগৰ কথা। 4 মে আগত কি হ'ল যে কুকিসকলে মেটিৰ কোনোবা এগৰাকী ছোৱালী কোনোবা এগৰাকী মহিলাক ধৰ্ষণ কৰাৰ ফটো এখন ভাইৰেল হৈছিল, এইটো 4 মে'ৰ আগৰ কথা। আৰু 4 মে'ৰ আগৰ হোৱাৰ কাৰণে সেই ফটোখন ভাইৰেল হ'ল, আৰু ভাইৰেল হোৱাৰ পিছত এই সমতল ভূমিত বাস কৰা মেটিসকল মানে খং খালে তেওঁবিলাকে, কিয় আমাৰ সম্প্ৰদায়টোৰ ওপৰত কুকিসকলে এনেকুৱা ধৰণৰ মানে জঘন্য কাম কৰিব। আৰু অৱশেষত বহুত কাজিয়া পেচাল হ'ল, বহু গাঁও জ্বলি গ'ল, বহু লোকৰ মৃত্যু হ'ল, 160 জনতকৈও ওপৰৰ ব্যক্তিৰ মৃত্যু হৈছে বুলি আমি গম পাইছোঁ। এতিয়া এই মেটিসকলে কি কৰিলে, শেষৰ ঘটনাটো মই কৈছোঁ, 4 মে'ৰ দিনাখন যেতিয়া যে এই 3গৰাকী মহিলা, এই ঘটনাটো হৈছে কি, মেটিসকলে হাজাৰ হাজাৰ মানুহ ওলাই গ'ল, ফাইনং বুলি এখন গাঁও আছে, ফাইনং গাঁৱত গৈ আক্ৰমণ কৰিলে, আৰু তাৰে বহু ব্যক্তি পলালে সেইখন গাঁৱৰ, আৰু কেইজনমান তেওঁলোকৰ হেৰিয়াত আবদ্ধ হৈ গ'ল। তাৰে 50 বছৰীয়া বৃদ্ধ এজনক তেওঁলোকে হত্যা কৰিলে, আৰু হত্যা কৰাৰ পিছত 3গৰাকী মহিলা তেওঁবিলাকৰ মাজত আবদ্ধ হৈ পৰিল। সেই 3গৰাকী মহিলাৰ ভিতৰত এগৰাকী হৈছে 52 ইয়েৰ্ছৰ, আৰু এগৰাকী হৈছে 42 ইয়েৰ্ছৰ, আৰু এগৰাকী 21 ইয়েৰ্ছৰ। এতিয়া তেওঁবিলাকক যেতিয়া আবদ্ধ কৰিলে সেই গাঁওখনত, এই মেটি সম্প্ৰদায়ৰ যিখিনি দস্যু গৈছিল, তেওঁলোকে 50 বছৰীয়া বৃদ্ধজনকটো হত্যা কৰিলে, সেইখিনিত কৰাৰ পিছত এই 3গৰাকীক তাত নিৰ্দেশ আহিল কোনোবা এজন ব্যক্তিৰ পৰা, আৰু তেওঁবিলাকৰ কাপোৰ খুলি দিয়া হ'ল, খুলি তেওঁবিলাকক ৰাজপথেৰে লৈ অহা হ'ল। আৰু সেইখিনিতে এই 21 বছৰীয়া যিগৰাকী ছোৱালী আছিল তেওঁৰে 19 বছৰীয়া ভায়েকজন সেইখিনি সময়ত ওলাই আহিছিল, আৰু ওলাই আহি প্ৰতিবাদ কৰিছিল। আৰু প্ৰতিবাদ কৰিবই দিয়কচোন, কোন ভায়েকে বায়েকক তেনেকুৱা এটা অৱস্থাত চাবলৈ বিচাৰে। যেতিয়া প্ৰতিবাদ কৰিলে সেই 19 বছৰীয়া ল'ৰাটোক তাতেই মৃত্যু দিয়া হ'ল, আৰু অৱশেষত তেওঁবিলাকক ৰাজপথেৰে খোজকঢ়াই অনা হ'ল। আৰু ভিডিঅ'টোত দেখিবলৈ পোৱা মতে 2গৰাকীকহে দেখা হৈছে, আৰু এগৰাকীক তাত ডিষ্টিংক্ট হোৱা নাই, ওলোৱা নাই। এতিয়া কথা হৈছে কি, সেই 3গৰাকীক লৈ আহি এই 21 বছৰীয়া ছোৱালীগৰাকীক দলবদ্ধ ধৰ্ষণ কৰিলে, আৰু অৱশেষত এতিয়া সেই 21 বছৰীয়া ছোৱালীগৰাকী মৃত্যুমুখত পৰিছে। বাকী 52 ইয়েৰ্ছ আৰু 42 ইয়েৰ্ছৰ মহিলাকেইগৰাকীক কেৱল বিবস্ত্ৰ কৰা হ'ল, ৰাজপথেৰে খোজকঢ়াই অনা হ'ল, তেওঁবিলাকক ধৰ্ষণ কৰা নাই বুলি সেই মহিলাকেইগৰাকীয়ে জানিবলৈ দিছে। এতিয়া মেটি আৰু কুকিৰ মাজত যিখন কাজিয়া হৈছিল, কুকিসকলে মেটিসকলৰ যিকেইগৰাকী মহিলা আছিল এনেকুৱা অপদস্থ কৰিছিল বুলি যিখন ফটো ভাইৰেল হৈছিল, আচলতে সেই ফটোখনৰ কথা পিছত গম পোৱা হৈছে যে সেইখন মিছা ফটো আছিল, কোনোবাই উচতাই দিলে তেওঁবিলাকক কোনোবা এটা দুষ্ট চক্ৰই, আৰু তাৰে পুতক ল'বলৈ এই মেটিসকলে কুকিসকলৰ গাঁৱত গৈ আক্ৰমণ কৰিলে। কথাখিনি গম পাইছে, আৰু আক্ৰমণৰ ফলতেই এই এটা অবাঞ্ছিত ঘটনা ঘটি গ'ল। আৰু এই ঘটনাটোৰ পিছতেই কেনেকুৱা ধৰণৰ তাত কাজিয়া হৈছে, কেনেকুৱা ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হৈছে সেয়া আমি গম নাপাওঁ, কাৰণ ইণ্টাৰনেট কৰ্তন কৰি দিয়া হ'ল। যেতিয়া দেশ এখনৰ ব্যৱস্থা সুচাৰুৰূপে চলাব নোৱাৰে চৰকাৰে, তেতিয়া এনেবোৰ ব্যৱস্থা গ্ৰহণ কৰা হয় যাতে তাৰ পৰা নিউজবোৰ বাহিৰলৈ গম নাযায়, বা বাহিৰৰ বিশ্বৰ মানুহে এনেকুৱা ধৰণৰ ভয়ানক খবৰবোৰ নাপায়। গতিকে ইণ্টাৰনেট কৰ্তন কৰি দিয়া হয়, আৰু অৱশেষত 78 ডেজৰ পিছত যেতিয়া ভিডিঅ'টো ভাইৰেল হৈছে তেতিয়া ইণ্টাৰনেট দি দিয়া হৈছিল। গতিকে
এই খবৰটো বিশ্বত বিয়পি পৰিল আৰু এটো টুলপাৰ লাগি গৈছে আৰু এটা কথা এখিনিতে মনত পৰোতে কৈ থও মেটি হকলে এটা বস্তু প্ৰায় মানে অভিযোগ দি থাকে কুকি হকলে যে পাহাৰত থাকে পাহাৰত তেওঁলোকে ভাঙৰ খেতি কৰে ভাং তেওঁলোকে বিক্ৰি কৰে আৰু তেনেকৈ চলে বুলি তেওঁলোকে কয় আৰু ভাংটো এটা অবৈধ বস্তু যিটো বিক্ৰী কৰিব নালাগে বা খেতি কৰিব নালাগে এনেকুৱা ধৰণৰ কথা আছে আৰু তেওঁলোকে বিভিন্ন স্থানত কুকিসকলে গৈ সেই তেনেকুৱা ধৰণৰ নিচাযুক্ত দ্ৰব্যবোৰ বিক্ৰী কৰে এইটোও এটা কথা চলি থাকে অৱশ্যে আমি কিমান সত্য অসত্য গম নাপাওঁ কিন্তু এইটো এটা কথা চলি থাকে বাৰু যেই নহওক এতিয়া এটা কথা আমি চাবই লাগিব যে চাৰি মেতে ঘটা ঘটনা আজি পোহৰলৈ আহিছে 78 ডেজৰ পিছত আৰু ইমান সময় কেন্দ্ৰীয় চৰকাৰে কি কৰি আছিল কেন্দ্ৰই কিয় হকাবধা কৰা নাছিল যেতিয়া সৰ্বোচ্চ ন্যায়ালয়ে ন্যায়াধীশে এটা আদেশ জাৰি কৰিলে যে চৰকাৰে 24 ঘণ্টাৰ ভিতৰত যদি কোনো ধৰণৰ এনেকুৱা পদক্ষেপ নলয় পৰিস্থিতি হাম কটাৰ ক্ষেত্ৰত তেনেহ'লে আমি নিজেই বাধ্য হ'ম এইটো আমাৰ কাৰণে বৰ দুখ লগা কথা এখন সৰ্বোচ্চ ন্যায়ালয়ে এনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব লাগিব বুলি আশা প্ৰকাশ কৰিছে বা ভয় দেখুৱাবলগীয়া হৈছে চৰকাৰক গতিকে যেই নহওক আমাৰ ৰাইজে কথাবোৰ চিন্তা কৰি চাব আৰু আমাৰ মুঠেই কাম্য নহয় এনেকুৱা ধৰণৰ জঘন্য অপৰাধ নিকৃষ্ট কাণ্ড যাতে ক'তো নঘটক আমি এইটো কেতিয়াও কামনা নকৰোঁ আৰু আহিব লগা সময়বোৰত মণিপুৰত সুখ শান্তি সমৃদ্ধিৰে দুয়োটা জনগোষ্ঠীয়ে যাতে বাস কৰিব পাৰে এয়াই কামনা কৰিছোঁ ঠিক আছে দিয়ক আজি ইমানতে ভিডিঅ'টো সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ।